অন্য এটা মিনি ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এয়া চাওক, মই একদম ৰেডি হৈ আছোঁ এটা স্কাৰ্ট পিন্ধিছোঁ। বহুত শকত হৈছোঁ দেই, খাই খাই মানে একদম শকত হৈ হৈ গৈ আছোঁ। আজিও আহিছোঁ খাবলৈকে, আৰু বৰষুণতো তিতিলো অৱশ্যে, কাৰণ গুৱাহাটীত এই ৰ'দ এই বৰষুণ। আৰু আহিছোঁ এয়া চাওক হেৰিটেজ কিটচেনলৈ, গুৱাহাটীৰ দিছপুৰত খুলিছে। আৰু এইখন চাওক থালিখন, একদম লোভনীয় কাঁহৰ কাঁহীত দিছে চাওকচোন। টোপোলা ভাত, লোকেল মুৰ্গী, গাহৰি মাংস, হাঁহ কোমোৰা গোটেইখিনিয়ে আছিলে। আৰু এয়া মই এতিয়া টেষ্টো কৰিছোঁ, উদ্দেশ্য এটাই, মোৰ ভিডিঅ' বনাবৰ কাৰণে আহিছিলোঁ ইয়াতে। আৰু থালিখন সঁচাকৈ খুবেই টেষ্টি আছিলে গোটেইখন। আপোনালোকে গোটেই ভিডিঅ'টো চাব পাৰিব বন্দনা হাজৰিকাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত। আৰু এয়া অপেনিং কাৰণে মিডিয়া লোকসকলো আহিছিল, আৰু আহিছিল জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱা বাও। গতিকে আপোনালোকক অকণমান এটা সৰু ব্লগ শ্বেয়াৰ কৰিলোঁ।